STC-1000 এইটো এটা টেম্পাৰেচাৰ কণ্ট্ৰলাৰ আৰু এই কণ্ট্ৰলাৰটোৰ জৰিয়তে আমি বিভিন্ন কাম কৰিব পাৰোঁ আৰু বিশেষকৈ আমি ইনকিউবেটৰত এই কণ্ট্ৰলাৰটো ব্যৱহাৰ কৰিলে ভাল ফল পোৱা যায় কাৰণ এই কণ্ট্ৰলাৰটোৱে আমি দুটা কাম কৰিব পাৰোঁ এটা হৈছে টেম্পাৰেচাৰ কণ্ট্ৰল আৰু এটা আমি কুলিঙৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ এক্সজাষ্ট ফেনৰ লগত কানেকশ্যন কৰি আৰু এই দুটা কাম এই কণ্ট্ৰলাৰটোৰ জৰিয়তে আমি কৰিব পাৰোঁ ইয়াৰ কোনো এডাপ্টাৰ বা তেনেকুৱা কোনো কানেকশ্যনৰ প্ৰয়োজন নাই এই কণ্ট্ৰলাৰটোত পোনপটীয়াভাৱে 220 আমি ভল্ট আমি সাপ্লাই দিব পাৰোঁ যিসকলে এই কণ্ট্ৰলাৰটো লগাম বুলি ভাবিছে বা ইয়াক ব্যৱহাৰ কৰিবলৈ আনি থৈছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো চাই আৰু বেলেগ ভিডিঅ' চাবৰ প্ৰয়োজন নাই এই ভিডিঅ'টো চাই আপুনি কমপ্লিট ইয়াক ব্যৱহাৰ কৰিব পাৰে আৰু যিসকলে এই কণ্ট্ৰলাৰটো ব্যৱহাৰ কৰি আছে তেওঁলোকেও যাতে এই ভিডিঅ'টো চাই কাৰণ কিছু নজনা কথা হয়তো এই ভিডিঅ'টোৰ জৰিয়তে আপুনি পাব পাৰে আপুনি যদি নতুনকৈ মোৰ চেনেলটোত ভিজিট কৰিছে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি ৰাখিব লগতে বেল আইকনটো দবাই অল কৰি ল'ব যাতে ভৱিষ্যতে এনে ধৰণৰ ইনকিউবেটৰৰ লগত ৰিলেটেড কিছু ভিডিঅ' এই চেনেলটোৰ জৰিয়তে আপুনি পাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব নমস্কাৰ মই শৰৎ গগৈ SG ৰংপুৰ চেনেললৈ আপোনাক স্বাগতম জনালোঁ আৰু পলম নকৰি আমি তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে আমি STC-1 কণ্ট্ৰলাৰটো আমি কানেকশ্যন কৰিম কানেকশ্যন কৰিবৰ বাবে এখন মই ডায়েগ্ৰাম বনাইছোঁ এই ডায়েগ্ৰামখনৰ আপুনি চাই ল'ব পাৰে আৰু ইয়াত সম্পূৰ্ণ মই কানেকশ্যনৰ ডিটেইলছ লিখি থৈছোঁ প্ৰথমে আমি ক'ত কানেকশ্যন কৰিম সেইটো আমি চাই লওঁ আৰু ইয়াত মই 1 2 3 4 5 6 7 8 তেনেকৈ এটা নাম্বাৰিং কৰি থৈছোঁ আৰু খুব সহজতে বুজিব পাৰিব ইয়াত যিকেইটা কানেকশ্যন কৰিম সেইকেইটা কণ্ট্ৰলাৰত কিন্তু 1 2 3 4 এনেকৈ নাম্বাৰিং কৰা নাই আপুনি নিজে কৰি ল'ব পাৰে এতিয়া মই এই সেন্সৰটো কানেকশ্যন কৰিম এইটো এই সেন্সৰটো প্ৰথমে কানেকশ্যন কৰিম আৰু 3 আৰু 4ত মই এই সেন্সৰডাল লগাই দিম এই সেন্সৰডাল দীঘলো লগাব পাৰে আপুনি 2 মিটাৰলৈকে ই কাম কৰিব আৰু এই সেন্সৰডাল কিছু অলপ চুটিকেও দিছে এটা যদি আমি বেলেগ লগাও তেতিয়াহ'লে 2 মিটাৰ আমি কানেকশ্যন কৰিব পাৰোঁ সেন্সৰডাল মই এইটো 3 আৰু 4ত এইটো কানেকশ্যন কৰি দিছোঁ ইনকিউবেটৰটো আমি যদি ডাঙৰকৈ বনাওঁ তেতিয়া এই সেন্সৰডাল দীঘল হোৱাৰ প্ৰয়োজন কাৰণ আমি যেতিয়া ইনকিউবেটৰ এটা বনাওঁ সেই ইনকিউবেটৰটোৰ এই সেন্সৰডাল মাজত লগাব পাৰিলে সঠিকভাৱে গোটেই বক্সটোৰ ভিতৰত টেম্পাৰেচাৰ সমান কৰি ৰাখিব পৰা যায় যদি ছুটি হয় তেতিয়াহ'লে সাইডত লগাই থলে তেতিয়া অলপ কিছু অসুবিধা হয় আমাৰ এইটো সেন্সৰৰ কানেকশ্যনটো হৈ গ'ল এতিয়া বাকি এই কানেকশ্যনটো কৰিম ইয়াতে 1ৰ পৰা 1 আৰু এইফালে 5 আৰু 7ত এই কানেকশ্যনটো মই কৰিম তাৰ কৰাৰ আগতে পাৱাৰ কানেকশ্যন কৰিবৰ বাবে 1টোত আমি এইডাল কানেকশ্যন কৰিম ৱেৰডাল আৰু এনেকৈ ছুটি 2 পিচ ৱেৰ মই কাটি লৈছোঁ ইয়াৰ 1ৰ 5 আৰু 7ৰ লগত এইটো কানেকশ্যন কৰিম তাৰ লগোৱাৰ আগতে মই পাৱাৰ সাপ্লাই দিয়া কেবুলডালৰ তাৰে এডালত মই এইটো কানেকশ্যন কৰি লৈছোঁ তাৰ পিছত 1ত মই এইটো লগাই দিছোঁ আৰু এইটো ইয়াত কোনো পজিটিভ নেগেটিভ বা প্ৰেছ নিউট্ৰেল কথা নাই ইয়াত উলট পালটকৈ লগালেও কোনো অসুবিধা নাই লগাব পাৰে পাৱাৰ সাপ্লাই দিয়াত কিন্তু ইয়াত যিটো কানেকশ্যন দিম সেই কানেকশ্যনটো চাই ল'ব লাগিব এইটো আমি পজিটিভ কানেকশ্যন বুলি কানেকশ্যন কৰিছোঁ আৰু যেতিয়া আমি ফেন বা বাল্ব লগাম তেতিয়া আমি তাৰ কানেকশ্যন বাকিটো নেগেটিভ যিটো কানেকশ্যন আছে তাত লগাই দিম আৰু পাৱাৰ সাপ্লাই দিওঁতে আমি যদি 2 পিন প্লাগ লগাওঁ তেতিয়াহ'লে পজিটিভ নেগেটিভ দুটা উলট পালট হৈ যায় আৰু এতিয়া কিন্তু লগাওঁতে আমি পজিটিভভাৱে লগাইছোঁ আৰু নেগেটিভডাল নেগেটিভভাৱে লগাইছোঁ এতিয়া এইখন এখন 5 ইঞ্চি ফেন আৰু এই ফেনখনৰ আমি কুলিং ফেন হিচাপে ব্যৱহাৰ কৰিম
আৰু যেতিয়া আমাৰ ইনকিউবেটৰটোত টেম্পাৰেচাৰ বাঢ়ি যাব 37.7 তাতকৈ ওপৰত উঠি যাব আৰু তেতিয়া এই এক্সজষ্ট ফেনখন চলিবলৈ আৰম্ভ কৰিব আৰু তেতিয়া আমাৰ যিটো অভাৰহিট আছে সেই অভাৰহিটটো আমাৰ ইনকিউবেটৰটো কণ্ট্ৰল হৈ যাব এই কুলিং ফেনখনৰ মই এডাল ৱেৰ 8ত লগাই দিছোঁ আৰু বাকি যিডাল আছে আমি পাৱাৰ সাপ্লাই দিয়া ৱেৰডালৰ এডালত কানেকশ্যন কৰি দিম এতিয়া আমি হিটাৰ বাল্বটো লগাম হিটাৰ বাল্বৰ এডাল ৱেৰ 6 নম্বৰত লগাই দিম আৰু বাকি যিডাল থাকিব সেইডাল আমি পাৱাৰ সাপ্লাই যিডাল নিউট্ৰেল আছে তাৰ লগত কানেকশ্যন কৰি দিম এটো কানেকশ্যন কৰা হৈ গ'ল তাৰ পিছত এইডাল বাকি থাকিলে আৰু ফেনৰ যিডাল বাকি আছিল সেই দুইডাল আমি লগাই লৈছো আৰু পাৱাৰ সাপ্লাই যিডাল আছিল তাৰ নিউট্ৰেলডাল এই প্লাগ লগা কেবলডালৰ ইয়াৰ লগত এই তিনিডাল একেলগে লগাই লৈছো লগাই 2 যিটো আছে পইণ্ট 2 পইণ্টত আমি এটো লগাই দিম এই ওৱাৰ কিডাল কানেকশ্যন কৰোতে আপুনি ডায়াগ্ৰামটো চাই ল'ব আৰু যদি কিবা উলটপালট হৈ যায় তেতিয়া হলে আমাৰ কন্ট্ৰোলাৰটো বেয়া হৈ যাব গতিকে সঠিকভাৱে লগালে ই কাম কৰিব এতিয়া আমাৰ ইয়াৰ কানেকশ্যনটো প্ৰায় হৈ গ'ল তাৰ পিছত সেন্সৰ লগালো এটো হিটাৰ এটো কুলিং ফেন এক্সজষ্ট ফেন তাৰ পিছত এটো আছে বাকি আমাৰ যিখন সাৰ্কুলেশন ফেন এনি টাইম যিখন চলি থকা ফেন সেইখনৰ মই কানেকশ্যন দেখুৱাই দিছো বহুজনে এই ফেনখন কেনেকৈ লগাম তাৰ বিষয়ে কমেন্ট কৰে গতিকে মই এই সাৰ্কুলেশন ফেনখনো কানেকশ্যনটো মই দেখুৱাই দিছো এতিয়া 1 আৰু 2 আমি ডাইৰেক্ট কানেকশ্যন কৰি দিব পাৰো আৰু যদি ইয়াতে নকৰো তেতিয়া হলে আমি বোৰ্ডৰ পৰাও ডাইৰেক্ট কানেকশ্যন কৰিব পাৰো গতিকে এনে ধৰণে কৰিলে হৈ যাব ইয়াত কিন্তু মই দুইখন এসি ফেন ব্যৱহাৰ কৰিছো আপুনি যদি ডিসি ফেন ব্যৱহাৰ কৰে তেতিয়া হলে এনেকৈ কানেকশ্যন কৰিলে নহব তেতিয়া আপোনাক লাগিব এটা এডাপ্টাৰ 12 ভোল্টৰ আৰু সেই 12 ভোল্টৰ এডাপ্টাৰৰ জৰিয়তে ডিসি ফেন বিলাক চলাব পৰা হয় এটো আমাৰ কন্ট্ৰোলাৰটো এসি হোৱাৰ বাবে মই এসি ফেন লগাই দেখুৱাইছো এসি কন্ট্ৰোলাৰত এসি ফেন লগোৱাটোৱে উপযুক্ত কাৰণ ইয়াক বেলেগকৈ আকৌ এটা খৰচ বহন কৰিবলগীয়া হয় এডাপ্টাৰৰ কাৰণে এসি ফেন লগালে সেই খৰচটো কমি যায় এটো আমাৰ কানেকশ্যন কৰা হৈ গ'ল আৰু এইটো চাই ল'ব লাগে ভালকৈ যাতে দুইডাল টাচ হৈ নাথাকে হেতু মন কৰিব লাগে তাৰ পিছত কভাৰখন পিছফালে লগাই দিলে সেফটি হৈ যায় তাৰ পিছত আমি এটা সেটিং কৰিব লাগিব ইয়াত মই প্লাগ লগাই সুইচ দিয়াৰ লগে লগে হেতু অন হৈ গ'ল আৰু ফেন কিখনো চলি গৈছে কিন্তু ইয়াত সেটিং কৰা নাই বাবে দুইখন ফেন সমানে চলি আছে এতিয়া এটো যেটো সুইচ আছে সেই সুইচটো অন অফ হয় ইয়াক অলপ দেৰি প্ৰেছ কৰি ধৰি থাকিলে অফ হৈ যাব আকৌ তাতে ধৰি থাকিলে অন হৈ যাব এতিয়া ইয়াৰ বাকি তলত এস লিখা যেটো সুইচ আছে এটো সেটিং কৰিব লাগিব আৰু আপ আৰু ডাউন এই সুইচ কিটাৰে আমি মিলাব লাগিব F1 F2 F3 F4 এনেকৈ চাৰিটা সেটিংস আছে F1 টো উলিয়াই লৈ সেট সুইচটো অলপ দেৰি প্ৰেছ কৰি ধৰি আপ সুইচটোৰে আমি এতিয়া বঢ়াই দিছো আমি ইনকিউবেটৰৰ বাবে কৰিছো সেইভাবে 37.7 মই ইয়াত সেটিং কৰিম অলপ বেছি হৈ গ'ল এটো 37.7 হৈ গ'ল তাৰ পিছত নেক্সট আমি F1 টো আমি টেম্পাৰেচাৰ সেটিং কৰিলো আৰু এতিয়া আমি F2 লৈ যাম F2 তেনেকৈ উলিয়াই লৈ
সেট সুইচটো প্ৰেছ কৰি দিলে এনেকৈ ওলাব 1.4 ওলাইছে এতিয়া মই এই সুইচটো প্ৰেছ কৰি ধৰি আপ ডাউনটোৰে মই ইয়াত কমাই দিছোঁ ডিফাৰেন্স এইটো হৈছে টেম্পাৰেচাৰ ডিফাৰেন্স হয় এইটো কিমান ডিফাৰেন্সত লাইটটো জ্বলিব বা কিমান ডিফাৰেন্সত এক্সজষ্ট ফেনখন চলিব সেইটো ইয়াত সেটিং কৰিব লাগে মই ইয়াত 5 মিলাই দিছোঁ তাৰপিছত আহিলে F3 টো হৈছে আমি কিমান সময় পিছত অভাৰহিট হোৱাৰ পিছত কিমান সময়ত আমি ফেনখন চলাম সেইটো সেটিং কৰিব লাগে কিন্তু 1 মিনিট বা 10 মিনিটলৈকে ইয়াত আছে কিন্তু সেইটো আমি ইনকিউবেটৰত ব্যৱহাৰ কৰিলে আমি এইটো 0 কৰিব লাগিব কাৰণ 1 মিনিটত হয়তো টেম্পাৰেচাৰ বাঢ়ি গৈ 50 হৈ যাব পাৰে গতিকে আমি এইটো 0 কৰিলোঁ তাৰপিছত আহিলে F4 টো হৈছে টেম্পাৰেচাৰ কেলিব্ৰেশ্যন আৰু এই টেম্পাৰেচাৰ কেলিব্ৰেশ্যন আমি যিকোনো টেম্পাৰেচাৰ কণ্ট্ৰলাৰতে আমি কৰি ল'ব লাগে তেতিয়া আমি সঠিকভাৱে টেম্পাৰেচাৰ আমি কণ্ট্ৰল কৰিব পাৰিম যদি কণ্ট্ৰলাৰত বেছি থাকে তেতিয়াহ'লে আমি মাইনাছৰ ফালে নিম আৰু যদি কম থাকে তেতিয়াহ'লে আমি প্লাছৰ ফালে নিম এতিয়া 27 আছে ইয়াত 24 ইয়াত বেছি আছে গতিকে আমি মাইনাছৰ ফালে নিব লাগিব এতিয়া আমি P4 লৈ গৈ লওঁ P4 লৈ গৈ S যেটো সেট সুইচটো অলপ দেৰি ধৰি দিলে আপুনি মিলাব পাৰিব এতিয়া মই মাইনাছ 2.4 মই ইয়াতে দি দিলোঁ আৰু ওকে কৈ দিয়াৰ লগে লগে 24.7 আৰু ইয়াতো 24.7 এই দুইটা মিলি গ'ল এনেকৈ আপুনি হাইগ্ৰমিটাৰৰ লগত এই ক্যালিব্ৰেশনটো কৰি ল'ব তেতিয়া আপোনাৰ ইনকিউবেটৰৰ ৰিজাল্ট খুব ভাল হ'ব আৰু আমি এতিয়া সেন্সৰডাল আমি হিটত দি দিছোঁ হিট বাল্বটোৰ ওচৰত এটা টেম্পাৰেচাৰ বাঢ়ি যাব আৰু 37.7 ওপৰত যেতিয়া হৈ যাব তেতিয়া অটোমেটিক এই হিটাৰ বাল্বটো অফ হৈ যাব এটা 37.87 হৈ গ'ল হিটাৰ বাল্বটো অফ হৈ গ'ল আৰু 38.2 যেতিয়া হৈ গ'ল তেতিয়া আমাৰ কুলিং ফেনখন অটোমেটিক চলি গ'ল আৰু আমাৰ যেহেতু আমি 5 ডিফাৰেন্স দিছিলোঁ 37.7 ৰ পৰা ওপৰত 5 যদি বাঢ়ি যায় আমি তেতিয়া 38.2 হ'ব 38.2 যেতিয়া হৈ যাব তেতিয়া ওভাৰহিটৰ ফেনখন চলিব আৰু যেতিয়া কমি গৈ 37.2 হ'ব আৰু তেতিয়া আমাৰ হিটাৰ লাইটটো অটোমেটিক জ্বলি উঠিব এনেকৈ আপুনি এই কন্ট্ৰলাৰটো খুব সহজতে মিলাই লৈ আপুনি ইনকিউবেটৰত ব্যৱহাৰ কৰিব পাৰে ভাল ফল পাব আৰু ভিডিওটো যদি চাই ভাল পালে লাইক এটা কৰিব লগতে আপুনি এই চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই অল কৰি ল'ব আকৌ এটা এনে ধৰণৰ নতুন ভিডিওত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ ধন্যবাদ